কেইদিনৰ পৰা ছ'চিয়েল মিডিয়া ফেচবুকত ইউটিউবত দেখা দেখা পাই আছো ন অকল অকাত অকাত চলি আছে আমাৰো অকাত আছে ন ভাগিন আমাৰ অকাত আছে আপোনালোকে চাব নেকি এইবিলাক এইবিলাক কেই টকা চিএম আপুনি কওকচোন এই ঘৰটোত কিমান টকা খৰচ আহিব ভিতৰত আছিলো গাঁতৰ ভিতৰৰ পৰা ওলাই গলো হেল্ল' বন্ধুসকল ৱেলকাম বেক টু মাই ইউটিউব চেনেল নীল বাগানৰ আজি গাঁতৰ মাছ ভিডিঅ'টো আৰম্ভণি কৰিছোঁ বহুত বেছি স্পেচিয়েল ধামা আজি ভিডিঅ' এটা বনাবলৈ গৈ আছো হ'বলৈ গৈ আছে তো আপোনালোকে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে অলপ বস্তু আৰম্ভ কৰাৰ আগতে আপোনালোকে বৰ্তমান চাওক আজিৰ ভিডিঅ'টো বহুত বেছি ধামকা হ'ব কি ক'ম এতিয়া মানে কি যে কয় স্বাধীনতাৰ পূৰ্বৰ সপোন এটা আজি মোৰ পূৰণ হ'বলৈ গৈ আছে আপোনালোকে ভিডিঅ'টো চাই থাকক মই যোগালী আজি तो रसिमस्त्री कम टू करने का है ओ पगले क्या बोले तूने ऐ पगले एकदम इन्होंने वक्त बदल दिया जज्बात बदल दिए जिंदगी बदल दी 119 पे इतनी अच्छी पार्टनरशिप चली थी ओ भाई मारो मुझे मारो माफ आहा बाकी ना हां करके वक्त तुम्हारा YouTube चैनल अगर सब्सक्राइब कर दी दो प्लीज प्लीज अपन ফেচবুকত ইউটিউবত অকল অকাত অকা চলি আছে আমাৰো অকাত আছে ন ভাগিন চাব নেকি ত' বন্ধুসকল সকলোৱে অকাত দেখুৱাই আছে আজি বলক আমিও অকাত দেখুৱাই আছো আমাৰ নহয় মানে মোৰ নহয় মোৰ মই এতিয়ালৈকে মোৰ অকাত অলপ চলপ হৈছে এতিয়ালৈকে কৰিব পৰা নাই আজি কিবা এটা বস্তু দেখুৱাম আৰু আজি মই মানে পকাৰ মেষ্টৰীৰ যোগালি ইমান সময় মানে অলপ সময় মছলা বনাই মই পলাইছিলো ঘৰৰ পৰা কিবা কাম আছিলে এতিয়া আকৌ ঘৰত আহিছো এতিয়া পকা মেষ্টৰি কৰিম ইয়াৰ চাওক মছলা বনাই আছিলে ত' বলক ঘৰৰ এই পতমাৰ পৰা আৰম্ভণি কৰো আৰু বাকীখিনি আপোনালোকক মই দেখুৱাই আছো বাকী নাহা তো বন্ধুসকল ইয়াৰ পৰা আৰম্ভ হয় আমাৰ ঘৰটো আৰু এইটো হ'ল আমাৰ ৰাস্তা এইটো কমপ্লিটলি হোৱা নাই ৰাস্তাটো কিয় হোৱা নাই কিয় নহয় কেতিয়াবা আপোনালোকক ভিডিঅ' কৰি দেখুৱাব পাৰোঁ ঠিক নাই ইয়াৰ পৰা আৰম্ভ কৰিছোঁ ঘৰটো প্ৰথম আহি এইটো হ'ল আমাৰ আধা বিঘা মাটি তো এই মাটিডোখৰ মানে কি যে কয় মোৰ আববা মানে মোৰ ফাদাৰে যেতিয়া বিদেশত আছিলে তেতিয়া এই মাটিডোখৰ কিনিছিলে বাহিৰত কাম কৰি আছিলে তো এই মাটিডোখৰত ইমান দিনলৈকে মোৰ ঘূমটো এতিয়ালৈকে আপোনালোকক দেখুওৱা নাই আৰু কেতিয়াবা সময় পালে হোমটো আপোনালোকৰ মোৰ তেলত লৈ আহিম আপোনালোকে দেখুৱাবলৈ পাব আমাৰ এখন সৰু আছিলে আৰু এতিয়া অতীতৰ পৰা বহুত পুৰণা বহুত পুৰণা পূৰণ হবলৈ গৈ আছে আৰু গাইক দি যাওত কি সপোন পূৰণ হবলৈ গৈ আছে আজি আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম বেঙেনা গছৰ তলৰ পৰা ত' গাই এয়া চাওক ইমান দিনৰ পৰা আমাৰ তাহানিৰ পৰা বহুত পুৰণা সপোন আছিলে এটা ঘৰ বনোৱা এখন ঘৰ বনোৱা তো সেই সপোনটো আমাৰ পূৰণ নহ'ল যেনিবা আমি সপোন পূৰণ কৰিব পৰা নাই কিন্তু আমাৰ আমাৰ ফাদাৰে মোৰ ফাদাৰে আবাই এই সপোনটো পূৰণ কৰি গৈ আছে সপোনটো পূৰণ হৈছিলে প্ৰথম এইটো সূতাৰ পৰা মানে আমাৰ এইটো সূতা যিটো সূতা বাইছ এইটো সূতা কি বুলি কয় হি ঈশান খুঁটা নেকি তো বন্ধুসকল এইটো ঈশান খুটা বুলি কয় এইটো সূতা প্ৰথম আৰম্ভণি হৈছিলে আমাৰ ঘৰটো আৰম্ভ কৰাত কৰাৰ লগে লগে আৰু এইটো লিণ্টাৰ নেকি হে ভীম আৰু ভীম ভীম খুটা ন আৰু এইটো হ'ল ভীম সূতা আপোনালোকে দেখিবলৈ পাইছে আৰু বহুত দিনৰ এটা পুৰণা সপোন আছিলে আমাৰ এখন ঘৰ বনাবলৈ কিন্তু সেই সপোনটো আজি এই এই বৰ্তমান এতিয়া বহু কম সময়ৰ ভিতৰতে এতিয়া সপোনটো পূৰণ হ'বলৈ গৈ আছে সপোনটো পূৰণ কৰিবলৈ সহায় কৰি আছে এয়া মোৰ লগতে আছে এয়া হ'ল মোৰ ভিনদেউ আমি ভাই চাহাব বুলি মাতোঁ মানে ভিনদেউক আমাৰ কি যে কয় বাইদেউৰ ই তাকে ন হাজবেণ্ডক আমি ভাই চাহাব বুলি মাতো আমি আচলতে অসমীয়া ভিনদেউ বুলি কয় আমি ভিনদেউ নহয় আৰু এই গড়টো পূৰণ কৰিবলৈ সহায় কৰিব ভিনদেউ তেওঁ এজন প্ৰফেচনেল মিস্ত্ৰী মিস্ত্ৰী নেকি আপুনি বাৰ বছৰৰ পৰা মিস্ত্ৰীৰ কাম মিস্ত্ৰী কৰি আচ্ছা এই মিস্ত্ৰী কামবোৰ

মানে বাকী কোঠা কেতিয়া হ'ব যেতিয়া হ'ব আপোনালোকক সম্পূৰ্ণ ঘৰটো হোৱাৰ পিছত এটা ভিডিঅ' বনাই দেখুৱাম আজি ভাবিলোঁ অলপ ঘৰটো বনাই যিহেতু আছে আব্াই মইতো বনাব পৰা নাই বা মোৰ হাতত ইমান পইচাও নাই যে মই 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 ঘৰ বনাম তো আপোনালোকক আজি অলপ দেখুৱাই দিওঁ তো সেইকাৰণে দেখুৱালোঁ তো গাইজ চেক দি এয়া হ'ল আমাৰ ঘৰখনৰ আপোনালোকৰ প্ৰথম আৰম্ভণি প্ৰথম আৰম্ভণি মানে কেনেকুৱা বনাই আছোঁ কি বনাই আছোঁ কি ষ্টাইলত বনালে ভাল হ'ব বাকী আপোনালোকে কমেণ্ট কৰি জনাব আৰু আপোনালোকৰ ঘৰটো কি ষ্টাইলত আছে আপোনালোকে কমেণ্ট কৰি জনাবচোন আৰু এটা ভাই মই বুজি পোৱা নাই আচ্ছা এইবোৰ সূতা যে দিয়ে এইবোৰ সূতা আপোনালোকে চাওকচোন এইবোৰ সূতা দিবলৈ হ'লে এনেকৈ মাটিত পুতি দিলে নহয় নেকি তলত এখন প্লেট লগাইছে তলত আকৌ মানে কমচে কম পাঁচ আঠ সুধি মাটি খান্দি তলৰ পৰা সূতাটো উঠাইছে এয়া চাওক আপোনালোকে টুটল কেইটা সূতা আছে ঘৰত ভাই যাওক মানে সাত্ৰিছটা খুটা আছে ইংলিছত কৈ আছে গম পাইছে মইও অসমীয়াত কৈ আছোঁ তেখেতে ইংলিছত আৰু এতিয়ালৈকে মাটিখিনি মাটিখিনি খুঁটা পেলোৱা হোৱা নাই বাকী এটা এটা এয়া বনাইছে তেওঁ এটা এটা ভীম খুঁটা জাষ্ট এটা বনাইছে ইয়াতো সপোন এটা বাস্তৱত হ'বলৈ গৈ আছে ভাবিলোঁ আপোনালোকক দেখুৱাওক আৰু এয়া হ'ল আমাৰ ঘৰত আনিছিলে শিলগুটীয়া এই এইবিলাক এইবিলাক কেইটকা চি এম আপোনালোকৰ ফালে এই শিলগুটিৰ দাম কিমান এইটো এইটো কেই নম্বৰ ভাগিন হাফ ইঞ্চি চাইজ এইটোৰ ৰেট আমাৰ ফালে হ'ল বাইছশ টকা চি এম চি এম মানে কিমান কি এইটো চি এম মইজন গম নাপাওঁ বালিৰ ৰেট কিমান আমাৰ ফালে আঠশ টকা চি এম ন আৰু ইয়াৰ বালি কিনিছোঁ আপোনালোকে দেখিবলৈ পালে ইয়াৰ বালি আনিলে এইবিলাক গোটেইখিনিৰ মেনেজাৰ হ'ল আমাৰ এই ভাই চাহাব আপোনালোকে দেখিবলৈ পালে তেখেতে মানে গোটেইখিনিৰ মেনেজাৰ এইটো পাত্ৰৰ চি এম কিমান ভাহিন এইটো

মানে এই অফিচখন আৰম্ভ কৰিছে কিন্তু এটা দুখৰ বিষয় অফিচখনৰ টিম নাই মানে দেখিবলৈ পাইছে এই অফিচখন অফিচখন নৰ্মেলি আৰু মানে নৰ্মেলি ইউজ কৰি আছে আজিলৈকে অফিচৰ কাম কমপ্লিট হোৱা নাই আমাৰ মেইন অফিচ যিখন সেইখন ঘৰৰ খাই পেলাই আছে আৰু আমি ঘৰ বনাবলৈ কি চিমেণ্ট ব্যৱহাৰ কৰি আছো আপোনালোকে কি চিমেণ্ট ব্যৱহাৰ কৰিছিলে এই চিমেণ্টটো ব্যৱহাৰ কৰি আছো এইটোৰ নাম কি ডাল হয় ইয়াৰ পৰাই হব ৰ কিমান লৈ এটা শেষ ৰবা আচ্ছা এইটো মাজত আচ্ছা এইটো চাওক ইয়াৰ পৰা এটা ৰুম ইমান সৰু ৰুম চোন ভাগিন বন্ধুসকল ইমান ডাঙৰ সপোন নহয় আমাৰ সৰু সপোন এটা এই চাওক এয়া হ'ব আৰু এটা ৰুম এই ইয়াতে আৰু এটা হ'ব ন আৰু এইটো হ'ব কৰিডৰ বন্ধুসকল আপোনালোকে যদি কেতিয়াবা মোৰ ঘৰতে আহে তেনেহ'লে ভাগিন কেমেৰাটো ধৰা কেমেৰাটো আমাৰ সোমাব পাৰিম আমি দুই দুইফালে সোমাব পাৰিম সেইফালেও সোমাব পাৰিম এইফালেও সোমাব পাৰিম আৰু আমাৰ ঘৰত যদি আহে ত' আপোনালোকে যদি কেতিয়াবা মোৰ ঘৰত আহে তেতিয়া এইটো হ'ব কৰিডৰ এনেকুৱা মই কেতিয়াবা মন গলে খোজ কাঢ়ি খোজ কাঢ়ি চলমি চন বনাব পাৰো যি কৰিব পাৰো মানে আব্দাৰ বনাই দিয়া যিহেতু যি মন যায় তাকে কৰিব পাৰো খেতি এইখিনিয়ে মোৰ ভাগিন নষ্ট কৰি দিলে একেবাৰে এইটো কৰিব ত' এইটো আছিলে আমাৰ ঘৰ আৰু এইটো ইটা ব্যৱহাৰ কৰি আছো ৰাণী ইটা আমি ব্যৱহাৰ কৰি আছো আমি ৰজা ব্যৱহাৰ নকৰো আমি ৰাণী ব্যৱহাৰ কৰো এয়া চাওক আপোনালোকে দেখিব পাইছে এয়া হওক নাই বেলা আপুনি আহক নাই ন এটা মিস্ত্ৰী চাব আপুনি কওকচোন এটা ভিডিঅ'টো মই আপলোড কৰিম ফেচবুক ইউটিউবত আপুনি কওকচোন এই ঘৰটোত কিমান টকা খৰচ আহিব ষোল্ল লাখ টকাই লাগিব

এতিয়া বাজেট দিয়ে সাত লাখ ছয় লাখ পাঁচ লাখ যাতে গড়টো ন আদা কাম হৈ যায় তেতিয়া কয় আৰু পাঁচ লাখ মান লাগি যাব কথাটো সঁচা নাই আপোনালোকে কমেণ্ট কৰি জনাব গোটেই জীৱনৰ চোন যিমান ইনকাম হ'ব গোটেইখিনি মোৰ আবাৰ জীৱনৰ গোটেই ইনকামখিনি ঘৰত গুচি যাব হয় নে নহয় তাতে ত' এয়া হ'ল ঘৰৰ এটা ভিডিঅ' আছিলে আপোনালোকে দেখিবলৈ পাইছে এয়া এইটো হ'ল আমাৰ ঘৰ ত' হয় বন্ধুসকল এইটো আছিলে আজিৰ ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পালেও এটা লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ ভণ্টি কৈছে জয় অসম আৰু বাকী আৰু দেখুৱাব পাই যে এইখন হ'ল মোৰ একমাত্ৰ বসন্তী মোৰ ইমান ই নাই এইখন এইখনত নিৰ্বাগানৰ লৰা যাব আছে এইখনে মোৰ প্ৰত্য়কটো জীৱনৰ প্ৰত্যেকটো কামত স্বাদ দিয়া নাই এইটো পিছৰ কথা